আজি মই বনালোঁ প্ৰেছাৰ কুকাৰত মটন কাৰী। আগতেও বনাইছোঁ বাৰু, এইটো অকণমান বেলেগ ধৰণে বনাইছোঁ। হেল্ল' এভৰিৱান, নমস্কাৰ খুলুমবাই। হাফ কিলো লৈ লৈছোঁ মটন আৰু মছলাত দিছোঁ মই চাইজৰ পিঁয়াজ 3টা কাটি দিছোঁ, গোটাকৈ নহৰু এটা দিছোঁ, আদা নহৰু জালুকৰ পেষ্ট, জিৰা পাউডাৰ, ধনিয়া পাউডাৰ, গৰম মছলা পাউডাৰ, হালধি পাউডাৰ, ৰেড চিলি পাউডাৰ, নিমখ আৰু তেল দি এইখিনি ধুনীয়াকৈ সানি লৈছোঁ। এতিয়া কুকাৰটোত মিঠাতেল দি তেজপাত, কেঁচা জলকীয়া আৰু লগতে গোটা গৰম মছলা দি ভাজি লৈ তাৰপিছত মাংসখিনি দি দিছোঁ। এতিয়া মাংসখিনি ঢাকনি লগাই ধুনীয়াকৈ ভাজি লৈছোঁ। 7 মিনিটমান সময় ভজাৰ পিছত ইয়াতে মই এতিয়া দি দিলোঁ আলু। তাৰপিছত গেছটো কমাই আকৌ ঢাকনি লগাই দিছোঁ। 5 মিনিটৰ পিছত ঢাকনিখন খুলি অকণমান লাৰি দি ইয়াতে দিলোঁ এতিয়া মই বিলাহী এটা কাটি লোৱা। বিলাহী দিয়াৰ পিছত পুনৰ মই ঢাকনি লগাই দিলোঁ বিলাহীখিনি কোমলিবৰ বাবে। 2 মিনিট সময় ঢাকনি লগাই দিয়াৰ পিছত এয়া উঠাই চালোঁ, বিলাহীবোৰ কোমলিয়ে গৈছে। তাৰপিছতে মই পৰিমাণ মতে পানী এড কৰিলোঁ, 2 গিলাচ পানী দিলোঁ, লগতে দিলোঁ নিমখ আৰু এবাৰ লাৰি দি হুইচেল আহিবৰ কাৰণে ঢাকনি লগাই দিলোঁ। মই এতিয়া 7টা চিটি অহাৰ পিছত গেছটো কৰি দিলোঁ বন্ধ। এয়া খুলি দেখুৱাইছোঁ আপোনালোকক, চাওক কি ধুনীয়া হৈছে, দেখিবলৈ পাইছেনে? যিসকলে আজিলৈ এবাৰো মটন বনোৱা নাই, ফাৰ্ষ্ট টাইম বনাব, ফাৰ্ষ্ট টাইম ট্ৰাই কৰিব, তো এনেদৰে কুকাৰত বনাই খাই চাবচোন, বৰ বেছি টেষ্টি হয় আৰু বনাবলৈও সহজ আৰু অতি কম সময়ৰ ভিতৰতে হৈ যাব একদম টেষ্টি মটন কাৰী ৰেডি। এনেদৰে সাধাৰণভাৱে বনোৱা আৰু থলুৱাভাৱে বনোৱা যদি চাব বিচাৰিছে তেতিয়াহ'লে ফ'ল' কৰি ল'বলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, আকৌ লগ পাম নেক্সট ভিডিঅ'ত। বাই বাই গাইজ।